guys, welcome back to my channel. আজি মই আপোনালোকৰ আগত বহুত এফৰ্ডেবল আৰু সবৰে ঘৰত ইজিলি এভেইলেবল থকা এটা বডি অইলৰ বিষয়ে শ্বেয়াৰ কৰিবলৈ ওলাইছো। তো ভিডিওটো ষ্টাৰ্ট কৰাৰ আগতে যদি আপোনালোকে এতিয়ালৈকে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰা নাই তেনেহলে প্লিজ সাবস্ক্ৰাইব কৰি দিব আৰু যদি ভিডিওটো ভাল লাগে তে এটা লাইক কৰি দিব। তো যোনটো বডি অইলৰ কথা কৈছো হেতু হৈছে হয় গাইস কোকোনাট অইল। এই কোকোনাট অইলটো সবৰে ঘৰত ইজিলি এভেইলেবল আছে কিন্তু আমি এই কোকোনাট অইলটো অকল চুলিতে ইউজ কৰো আৰু বডিত ইউজ নকৰো আৰু বডি অইলৰ নামত বহুত দামী অইলবোৰ কিনি লৈ আনো। সো গাইস কোকোনাট অইলে আমাৰ চুলিৰ লগতে আমাৰ স্কিনখনো বহুত স্মুথ কৰে আৰু ইয়াৰে বহুত বেনিফিট আছে। প্ৰথমটো হ'ল যে কোকোনাট অইলতে আপোনালোকৰ স্কিনখনত 24 আৱাৰ ময়েশ্চাৰাইজ কৰি ৰাখিব। ঠাণ্ডা হওক বা গৰম হওক আপোনালোকে যিকোনো ওয়েদাৰত কোকোনাট অইল ইউজ কৰিব পাৰে। কোকোনাট অইলে আপোনালোকৰ স্কিনখনত UV ৰেজ প্ৰটেকশ্যনো দিয়ে আৰু লগতে আপোনালোকৰ স্কিনত যদি কিবা ধৰণৰ ফাংগল ইনফেকশ্যন আছে বা স্কিন ইনফেকশ্যন আছে তেনেহলে কোকোনাট অইল ইউজ কৰিলে সেই ইনফেকশ্যনটো কমা দেখা পায়। আৰু লগতে আপোনালোকৰ বডিত যদি কোনো ধৰণৰ ডাৰ্ক পেচেছ আছে বা ইভেন টোন স্কিন হৈ আছে তেনেহলে কোকোনাট অইলে সেইবোৰ ঠিক কৰাত হেল্প কৰে। কোকোনাট অইলে আমাৰ স্কিনখন ডেমেজ হোৱাৰ পৰা প্ৰটেক্ট কৰে। কোকোনাট অইলে আমাৰ স্কিনখনত এটা নেচাৰেল শাইন দিয়ে। তো আপোনালোকে কোকোনাট অইল ইউজ কৰিলে কোনো ধৰণৰ বডি সিমাৰ ইউজ কৰিব নালাগে। কোকোনাট অইল যদি আমি নিজৰ ফেসত ইউজ কৰো তেনেহলে কোকোনাট অইলে একনি ট্ৰিটমেন্টতো হেল্প কৰে। সকলোৱে ফেসত কোকোনাট অইল ডাইৰেক্টলি ইউজ কৰিব নালাগে কাৰণ কিছুমানক কোকোনাট অইল ফেসত ইউজ কৰিলে সুট নকৰে। তো হেতু আপোনালোকে চাই লব তাৰ পিছতহে ইউজ কৰিব। কিন্তু বডিত আপোনালোকে ইউজ কৰিব পাৰে। মই মোৰ বডিত একো বডি লোশন ইউজ নকৰো, জাস্ট কোকোনাট অইলে ইউজ কৰো আৰু এটোৰ পৰা মই একো একনি হোৱা বা কিবা হয় এনেকুৱা একো সাইড এফেক্ট দেখা নাই। মোৰ স্কিনখন 24 আৱাৰ্স ময়েশ্চাৰাইজ হৈ থাকে। সো গাইস আজিলে ইমানে। ভিডিওটো যদি ভাল লাগে প্লিজ এটা লাইক কৰি দিব। থ্যাংক ইউ এভৰিওয়ান।